কলগাছিয়া আৰক্ষী থানাৰ অন্তৰ্গত বিলৰটাৰিত আজি সংঘটিত হোৱা নাভতনাচুট ঘটনাই অঞ্চলব্যাপী চাঞ্চল্যৰ সৃষ্টি কৰিছে। বিলৰটাৰি গাঁৱৰ তিনি সন্তানৰ মাতৃ আৰু একে গাঁৱৰে এটা সন্তানৰ পিতৃ মহম্মদ আলী লগত আছিল দীৰ্ঘদিনীয়া পৰকীয়া প্ৰেম। আজি মহম্মদৰ পত্নী ঘৰত নথকাৰ সুযোগত মহম্মদ আলীৰ ঘৰত প্ৰৱেশ কৰি লিপ্ত হয় অবৈধ শাৰীৰিক সম্পৰ্কত। খবর পাই মহম্মদৰ পত্নী ঘৰত উপস্থিত হয় ওচৰ চুবুৰীয়াৰ সহযোগত পৰকীয়া প্ৰেমত লিপ্ত হোৱা মহিলাগৰাকীক মারপিট কৰাৰ লগতে যৌনাংগত জলকীয়াৰ গুৰি খানি দিয়াৰ অভিযোগ উত্থাপন হৈছে। ঘটনাৰ খবৰ পাই কলগাছিয়া আৰক্ষীয়ে পৰকীয়া প্ৰেমত লিপ্ত মহিলাগৰাকীৰ লগতে মহম্মদ আলীকো থানালৈ লৈ যায়। কলগাছিয়াৰ আৰক্ষীয়ে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। আৰক্ষীৰ তদন্তৰ পাছত ঘটনাৰ প্ৰকৃত ৰহস্য উদঘাটন হ'ব। তাৰ লগত কিবা পৰকীয়া প্ৰেম, এই প্ৰেমজনিত কাৰণতে ৰবিতৰ দৰজা মাৰি কিবা অনৈতিক কাম কৰি আছিলে। ইতিমধ্যে মহম্মদ আলীৰ ঘৈণীয়েক বা তাৰ ফেমিলিৰ মানুহ, তাৰ খুলহালি বা চালাৰ বৌ, এনেকুৱা পাঁচ ছয়জনমান আহি ধৰি তাক খুব বেয়াকৈ মাৰধৰ কৰিছে। মাৰধৰ কৰাটো তাৰপিছত আকৌ এটা বেয়া কাম কৰিলে যে জলকীয়া গুৰি হানি তাৰ গুপ্তাংগত মানে জলকীয়া গুৰি সোমাই হানি দিছে। সেইটো লৈ মহিলাজনী চাওঁ আহি যে ৰাস্তাত অজ্ঞান অৱস্থাত পৰি আছে। বহুত মানুহৰ ভিৰ, ইতিমধ্যে পুলিচ আহিলে, আপোনালোকে আহিলে। আমি বিচাৰোঁ মানে সচেতন মানুহ হিচাপে এইটো সমাজৰ এটা ডাঙৰ ব্যাধি হৈছে যে দুজন তিনিজনী ল'ৰা ছোৱালীৰ মাকৰ যিটো পৰকীয়া প্ৰেমৰ পৰিমাণটো অলপ সমাজত বাঢ়িছে আৰু এইটো চাই যুৱ সমাজৰ অনুপ্ৰাণিত হৈ আছে। গতিকে এইটো কঠোৰ আইনগতভাৱে কঠোৰৰ পৰা কঠোৰতম এটা শাস্তিৰ ব্যৱস্থা কৰি যাতে ভৱিষ্যত সমাজক মানে আমি এইবিলাক ৰোধ কৰিব পাৰোঁ, এইটো আমি সমাজেও কঠোৰ হ'ব লাগে আৰু আইনগতভাৱে এটা শাস্তিৰ ব্যৱস্থা কৰিব লাগে। এইটো মই সচেতন মানুহ হিচাপে বিচাৰোঁ। এটা মানে মহম্মদ বুলি এটা ল'ৰা, দুজনে মানে ঘৰৰ ভিতৰত মানে অবৈধ কাম কৰি আছিল, ৰাইজে ধৰিছে, ধৰি অলপ উত্তম মধ্যম দিছে চাগে। আৰু জলকীয়াৰ গুৰি চুৰি কিবা দেখা পালোঁ মাইকীটোৰ মানে হেৰিত কাপোৰত, গুপ্তাংগত মানে জলকীয়াৰ গুৰি চুৰি দিছে আৰু মহম্মদৰ ফেমিলিৰ পৰা। মানে এনেকুৱা বেয়া কাম মাজে মাজে হয়তো আজি চাৰি পাঁচ বছৰ ধৰি এনেকুৱা কাম হৈয়ে আছে, কেইবাবাৰো হৈছে, কেইবাবাৰো ধৰাত পৰিছে। মহম্মদৰ ঘৈণীয়েক ক'ত আছিল তেতিয়া? মহম্মদৰ ঘৈণীয়েক আছিল বাপেকৰ ঘৰত, কিন্তু কোনোবাই খবৰ দিয়াৰ লগে লগে মানে ওচৰতেই ঘৰ, লগে লগে আহিছিল মহম্মদৰ ঘৈণীয়েক খুলখালিক আৰু আৰু শহুৰ ঘৰৰ কোনোবা কোনোবা আহিছিল, মই মানে সঠিক নাজানো আৰু। কি গাঁওবাসীয়ে বিচাৰে এইটো মানে উচিত মানে হেৰি হ'ব লাগে, বিচাৰ হ'ব লাগে।